नमस्कार स्वागतम जनाइसु आपुनि साय आसे गुड मर्निंग 18 स्टुडियोत मगिताश्री प्रथमे आजि दिनटो अटैक गुरुत्वपूर्ण खबर हुकुरबारे अखम विधानसभात गृहीत होल पशुधन सुरक्षा विधेयकखन आरो दीर्घजुरा वितर्क होइसिल दीर्घजुरा वितर्क आरो आलोचनार अन्तत सदन ध्वनिभूत गृहीत होल विधेयकखन राज्यपालर स्वाक्षरर पिसते परिणत हब एतिया एइखन विधेयक आइनत पशुधन सुरक्षा आइनर आउतात अवश्य नाथाकिब म এই কথা মুখ্যমন্ত্রীয়ে স্পষ্ট কৰিছে অসমৰ মাজেৰে ইয়াৰ লগে লগে নিষিদ্ধ হৈ পৰিল গৰুৰ হৰপৰা সত্র মন্দিৰৰ 5 কিলোমিটাৰ ব্যাখাৰধত নিষিদ্ধ গোহত্যা আৰু গৰুৰ ক্ৰয় বিক্ৰয়ত লাগিব এতিয়াৰে পৰা অনুমতি মুখ্যমন্ত্রীয়ে বিধানসভাত প্ৰস্তাৱ কৰিছিল বিধেয়কখন আৰু সদনৰ বিধেয়কখনৰ দফাই দফাই আলোচনা কৰিবলৈ বিচাৰিছিল বিৰোধীয়ে বিভিন্নজনে সংশোধনী প্ৰস্তাৱ আনিছিল আৰু এই বিধেয়কখনক লৈ পশুধন সুৰক্ষা বিধেয়কখনক লৈ পক্ষটোৰটাকৈ সংশোধনী প্ৰস্তাৱ আনিছিল বিৰোধীয়ে বিধেয়কখনৰ বিৰোধিতাৰে সদন ত্যাগ কৰিছিল বিৰোধীয়ে কিয়নো বিৰোধীয়ে বিচাৰিছিল যে বিধেয়কখনৰ সন্দৰ্ভত ছিলেক্ট কমিটিলৈ বিধেয়কখন প্ৰেৰণ কৰা হওক এই বিধেয়কখন সন্দৰ্ভত এই মত আছিল বিৰোধীৰ কিন্তু সেই তেওঁলোকৰ দাবী নৰজাত তেওঁলোকে সদন ত্যাগ কৰে আৰু গৃহীত হৈছে ইতিমধ্যে পশুধন সুৰক্ষা বিধেয়কখন Our cattle preservation bill was bill has drawn inspiration from Article 48 of the Constitution of India, as well as thought of Mahatma Gandhi. As the bill is passed today, henceforth no slaughter can take place or sale purchase of beef can take place within 5 years radius of any temple and monastery. Also. Wherever there are substantial non-beef eating people are there, mainly Hindu, Sikh, Buddha, Jains peoples are there, in that locality, even if there are Muslim people, they will not consume beef. So these are the two important pillars of this new bill. And also we have completely banned transportation of cattle. Beyond the parameter of a district. So cattle has to be traded within the geography of a district. It cannot go from one district to the other district even for slaughter and for other region. If for farming activity it has to travel beyond one district or beyond one state, then proper permission has to be obtained. শিখ ধৰ্ম ব্যৱসায়ীসকলে গৰু নি পেলাই শ্লটাৰ হাউচত দিয়ে সেই গতিকে এটা ব্যৱসায় চলি আছিল আৰু তাৰ যোগেদি আমাৰ ইউৰোপীয়ান ইউনিয়নতকৈ বেছি আমি দুগ্ধ পালন কৰিবলৈ সক্ষম হৈছিলোঁ এই আইনখন থকাৰ ফলত যেতিয়ালৈকে নেচাৰেল ডেথ নহয় গাই গৰুজনীৰ তেতিয়ালৈকে ভৰণ পোষণ দি থাকিব লাগিব তাৰ ফলত কোনো উৎপাদন নোহোৱা এগৰাকী গাই গৰুকো এগৰাকী গোপালকে বছৰেকত 50,000 টকা দি 10 বছৰ 12 বছৰ খুৱাই থাকিব লাগিব যিটো ইকনমিকেলি ভাইবল নহয় আমি সেই গতিকে ইকনমিক কথাখিনি চিন্তা কৰি পেলাই এই কামটো কৰিব কৈছিলোঁ বাকী মাংস খোৱা নোখোৱা এইবিলাক ব্যক্তিগত স্বাধীনতা কাওবিলাক আমাৰ স্মাগলিং হৈ আছে সেইবিলাক বন্ধ হ'ব লাগে আমাৰ যিবিলাক মহিলা গৰু যিবিলাক আছে এইবিলাকক কেনেকৈ আমি সংৰক্ষণ কৰিব পাৰি তাৰ কাৰণে ভাল ভাল আমি কথাবিলাক কৈছিলোঁ এইবিলাক কথাবিলাকৰ ওপৰত আলোচনা হ'ব লাগিছিল কিন্তু তেওঁ আলোচনা কৰা নাই বেলেগ লাইনত গুচি লৈ গৈছে সেইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত তো ভালকৈ উত্তৰটো দিব পৰা নাই 1 নম্বৰ কথা 2 নম্বৰ কথাটো হৈছে কি আমি যিটো বিচাৰিছিলোঁ আল্টিমেটলি তেওঁ এই কামটো কৰা নাই তেওঁ বেলেগ লাইনত লৈ গৈছে বস্তু এই অসমত যে কাশ্মীৰৰ ভিতৰত দ্বিতীয় বৃহত্তম মুছলিম ৰাজ্য বুলি আমি ক'ব খোজোঁ বা ইয়াৰ দ্বিতীয় বৃহত্তম পাৰ্চেণ্টেজ মুছলিমৰ আৰু ইয়াত খ্ৰীষ্টানৰ আছে এইখিনিক এইটোৰ জৰিয়তে নাগপুৰক সন্তুষ্ট কৰাৰ প্ৰচেষ্টা কিন্তু এইটোৰ জৰিয়তে আমি দেখিছোঁ যে আমাৰ ভাতৃত্ববোধ বিনষ্ট হ'ব আমাৰ সম্প্ৰীতি বিনষ্ট হ'ব অল একচেপ্টেড এটা বিল হ'লে ভাল আছিল আমি বিচাৰিছিলোঁ কিন্তু তেখেতসকলৰ যদি সংখ্যা আছে সংখ্যাৰ যদি হয়তো বিলটো পাছ কৰি ল'ব আৰু অসমত এটা অহনি সংকট ষ্টাৰ্ট হ'ব বুলি আমি অনুমান কৰিছোঁ যে গো মাংস য়া বিফ কা যো হে খানা লেনা দেনা ইয়ে কোনো মছলা নাই হে কোন খা ৰা হে কোন নাই ৰা হে ইছ তৰহ কি কোনো মছলা নাই হে लेकिन एक तरफ से आप गौ माता बोल के रेस्पेक्ट सिर्फ कागज में दे रहे हो यहाँ जो सैलाब का वक्त 4 महीना खाने को नहीं मिलता है उस गाय के लिए आप क्या खिलाओगे उनके क्या चारा आप दोगे ये कुछ नहीं है एक पॉलिटिकल इशू है नागपुर को कुछ